নলবাৰীৰ এখন গাঁৱত চলিছে বাম্পাৰ অফাৰ গাঁওখনত উঠিছে টকাৰ উজান যাৰে তাৰে একাউণ্টত সোমাইছে হাজাৰ হাজাৰ টকা হঠাৎ একাউণ্টত হাজাৰ হাজাৰ টকা সোমোৱাত গাঁওখনত যেন সৃষ্টি হৈছে উৎসৱমুখৰ পৰিৱেশৰ নিজ নিজ একাউণ্টৰ ধন ল'বলৈ হেতাও পৰা লগাইছে গ্ৰাহকে ঘটনাৰ স্থান নলবাৰীৰ ধমধমাৰ মহিনা অসম গ্ৰামীণ বিকাশ বেংকৰ ধমধমা শাখাৰ গ্ৰাহকৰ একাউণ্টে একাউণ্টে সোমাইছে হাজাৰ হাজাৰ টকা কাৰোবাৰ একাউণ্টত যদি সোমাইছে ত্ৰিশৰ পৰা আঠচল্লিছ হাজাৰ টকা আন কাৰোবাৰ একাউণ্টত সোমাল বিশৰ পৰা ত্ৰিশ হাজাৰ টকা কিন্তু কেনেদৰে বেংকটোৰ কুৰিজনতকৈ অধিক লোকৰ একাউণ্টত সোমাল এই বিপুল পৰিমাণৰ ধন একাউণ্টৰ গৰাকীয়েও নাজানে এই ধনৰ উৎস অসম গ্ৰামীণ বিকাশ বেংকৰ মহিনাস্থিত চি এছ পি চেণ্টাৰৰ কৰ্মচাৰীয়েও নাজানে ক'ৰ পৰা কেনেকৈ সোমাইছে এই ধন ইয়াতে মোৰ আণ্ডাৰত প্ৰায় পোন্ধৰশমান একাউণ্ট আছে পোন্ধৰশ একাউণ্টত আজি ৰাতিপুৱা মই প্ৰায় বিশটামান চেক কৰিলোঁ তাৰ ভিতৰত পাঁচ ছয়জন মানুহৰ একাউণ্টত মানে বত্ৰিছ হাজাৰ ত্ৰিছ হাজাৰ আঠাইছ হাজাৰ এনেকুৱা এমাউণ্ট পোৱা গৈছে এতিয়া এই এমাউণ্টখিনি ক'ৰ পৰা আহিছে হয়তো বেংকৰ এই বিষয়ে অৱগত নহয় আনহাতে চি এছ পি চেণ্টাৰৰ কৰ্মচাৰীৰ মতে বেংকৰ উৰ্ধতন কৰ্তৃপক্ষৰে যোগাযোগ কৰাৰ পিছতো হেনো তেওঁ লাভ নকৰিলে গ্ৰাহকৰ একাউণ্টত এনেদৰে ধন ভৰাই দিয়া দানবীৰৰ পৰিচয় মলত কালি ৰাতি কথা পাতিলোঁ তাৰপিছত তেখেতসকলে কৈছে যিহেতু কাষ্টমাৰৰ একাউণ্টত পইচাটো সোমাইছে তেখেতসকলে পূৰাটো প্ৰাপ্য সেই হিচাপে মোক উইড্ৰ কৰিব দিছে মই কামখিনি কৰি দিছোঁ শুকুৰবাৰৰ পৰাই অঞ্চলটোৰ বহু মহিলাৰ একাউণ্টত সোমাইছে অজ্ঞাত উৎসৰ পৰা এনে বৃহৎ পৰিমাণৰ ধন সেইবাবেই নিজৰ নিজৰ একাউণ্টৰ ধন উলিয়াবলৈ ঢাপলি মেলি আহিল এইসকল মহিলা কিমান হৈছে কোনদিনা সোমাইছিলে ইফালে প্ৰতিবেশীৰ একাউণ্টত ধন সোমোৱাৰ খবৰ পাই নিজৰ একাউণ্ট পৰীক্ষা কৰিবলৈ চি এছ পি চেণ্টাৰত ভিৰ কৰিছে বহু মহিলাই কিন্তু এই আশ্চৰ্যকৰ ঘটনাক লৈ নলবাৰীৰ ধমধমাত সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ এফালে এইখন অসমতে ট্ৰেডিং প্ৰবঞ্চকৰ জালত পৰি সৰ্বচান্ত হৈছে বহুজন আনফালে ঘৰতে বহি অজ্ঞাত উৎসৰ ধন লাভ কৰি লাভৱান হৈছে বহু দৰিদ্ৰ মহিলা কিন্তু এনেবোৰ ঘটনাৰ বাবে সন্দেহৰ আঙুলি উঠিছে এইবোৰ বিষয় নিৰীক্ষণৰ দায়িত্বত থকা চৰকাৰী সংস্থাসমূহলৈ নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট